পাই নাওখন পললে না দুখন দেখিছিলোঁ। দেখি আমি তাৰমানে হেৰি গৈছিলোঁ, গাড়ীত গৈছিলোঁ, নাও নাছিলে আমাৰ। তেওঁলোকে মাজে মাজে গুচি গ'ল, আমি খেদিলোঁ, গাড়ীতে খেদিলোঁ। খেদি আমি গৈ গৈ মন্দিৰাঞ্চিমানত আমি এখন বেলেগৰ নাও, এখন খালী নাও পাই সেইখন নাৱত আমি ডাইৰেক্ট উঠি সেইখন নাৱৰে আমি খেদিলোঁ। খেদি খেদি আমি গৈ বহুদূৰ খেদিছোঁ। আমি কমতো 3.5 কিলোমিটাৰমান খেদিছোঁ। খেদি তাত এখন নাও ধৰিলোঁ, এখন নাও পলালে। এখন নাও ধৰি আমি আমাৰ কাৰ্যালয়লৈ দুখন দেখিছিলোঁ। দেখি আমি তাৰমানে হেৰি গৈছিলোঁ, গাড়ীত গৈছিলোঁ, নাও নাছিলে আমাৰ। তেওঁলোকে মাজে মাজে গুচি গ'ল, আমি খেদিলোঁ, গাড়ীতে খেদিলোঁ। খেদি আমি গৈ গৈ মন্দিৰাঞ্চিমানত আমি এখন বেলেগৰ নাও, এখন খালী নাও পাই সেইখন নাৱত আমি ডাইৰেক্ট উঠি সেইখন নাৱৰে আমি খেদিলোঁ। খেদি খেদি আমি গৈ বহুদূৰ খেদিছোঁ। আমি কমতো 3.5 কিলোমিটাৰমান খেদিছোঁ। খেদি তাত এখন নাও ধৰিলোঁ, এখন নাও পলালে। এখন নাও ধৰি আমি আমাৰ কাৰ্যালয়লৈ তাৰমানে মালিবাৰীৰ পৰা যাওকাঠা অভিমুখে অভিমুখে পলাইছিলে। নাওখন ক'ত আছে এতিয়া? নাওখন আমাৰ কাৰ্যালয়ৰ তাৰমানে দুখন নাও আছিল, এখন এখন পলাইছে আপোনালোক পলালে এখন ধৰিব আমাৰ কম হ'লে আৰু। মানুহ চানুহ পাইছে নেকি? মানুহ তেনেকুৱা নাই। দুখন দেখিছিলোঁ। দেখি আমি তাৰমানে হেৰি গৈছিলোঁ, গাড়ীত গৈছিলোঁ, নাও নাছিলে আমাৰ। তেওঁলোকে মাজে মাজে গুচি গ'ল, আমি খেদিলোঁ, গাড়ীতে খেদিলোঁ। খেদি আমি গৈ গৈ মন্দিৰাঞ্চিমানত আমি এখন বেলেগৰ নাও, এখন খালী নাও পাই সেইখন নাৱত আমি ডাইৰেক্ট উঠি সেইখন নাৱৰে আমি খেদিলোঁ। খেদি খেদি আমি গৈ বহুদূৰ খেদিছোঁ। আমি কমতো 3.5 কিলোমিটাৰমান খেদিছোঁ। খেদি তাত এখন নাও ধৰিলোঁ, এখন নাও পলালে। এখন নাও ধৰি আমি আমাৰ কাৰ্যালয়লৈ তাৰমানে মালিবাৰীৰ পৰা যাওকাঠা অভিমুখে অভিমুখে পলাইছিলে। নাওখন ক'ত আছে এতিয়া? নাওখন আমাৰ কাৰ্যালয়ৰ তাৰমানে দুখন নাও আছিল, এখন এখন পলাইছে আপোনালোক পলালে এখন ধৰিব আমাৰ কম হ'লে আৰু। মানুহ চানুহ পাইছে নেকি? মানুহ তেনেকুৱা নাই।